আপোনাৰ নতুন এটা ভিডিঅ'ত NYKSৰ ভলেণ্টিয়াৰ যিটো ৰিক্ৰুটমেণ্ট ওলাইছে 13,206 পষ্টৰ বাবে ইয়াত নেশ্যনেল ইউথ ভলেণ্টিয়াৰৰ বাবে ভেকেঞ্চি মুকলি কৰি দিয়া হৈছে। এতিয়া NYKS ভলেণ্টিয়াৰটো কি হয় আপোনালোকে চমুকৈ যদি জানিব বিচাৰে, এইটো এটা অৰ্গেনাইজেশ্যন হয় যিটোৱে চৰকাৰৰ বিভিন্ন ধৰণৰ এন জি অ' বা বিভিন্ন ধৰণৰ কাম কাজত সহায় সুবিধা কৰে। আৰু ইয়াত মুকলি কৰি দিয়া হৈছে নেশ্যনেল নেহৰু ইউথ কেন্দ্ৰ সংগঠন বুলি কোৱা হয় শ্বৰ্ট ফৰ্মত। ইয়াত যিটো আপোনালোকৰ পোষ্ট হৈছে সেই পোষ্টটোৰ নাম অলৰেডি মই ক'লোঁ, তাৰ বাবে ভেকেঞ্চি মুকলি কৰি দিয়া হৈছে। ইয়াত নেশ্যনেল ইউথ ভলেণ্টিয়াৰ পোষ্টৰ বাবে হয়। ইয়াত আপোনালোকে অনলাইন আবেদন কৰিব লাগিব, একদম সৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে, অৰ্থাৎ 8 পাছ 10 পাছ কৰিলে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব। তো কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন আছে বা কেনেকুৱা ক্ৰাইটেৰিয়া হ'ব তাৰ বিষয়ে আপোনালোকে মোৰ ৱেবছাইটত ভিজিট কৰি সম্পূৰ্ণ ইনফৰ্মেশ্যন ল'ব পাৰিব। টোটেল পোষ্টটোৰ নাম হৈছে নেশ্যনেল ইউথ ভলেণ্টিয়াৰ আৰু ইয়াত টোটেল পোষ্ট আছে 13,206। চেলাৰি দিয়া হ'ব 5,000 এটা ফিক্স পে হিচাপত। ইয়াত আপোনালোকৰ এজ লিমিট 18-29 বছৰ। কোৱালিফিকেশ্যন অকল বিচৰা হৈছে মেট্ৰিক পাছ, যদি মেট্ৰিক পাছ কৰা কেণ্ডিডেট আছে তেওঁলোকে এপ্লাই কৰিব পাৰে। ইয়াৰ উপৰিও কেনেদৰে এপ্লাই কৰিব লাগিব সম্পূৰ্ণ প্ৰচেছ আজি ভিডিঅ'টো দেখুৱাম। তো আপোনালোকে চাই থাকিব ফুল ষ্টেপ, ইয়াত কি কি ৰুলছ আছে ৰেগুলেশ্যন আছে আপোনালোকে ভালদৰে পঢ়ি চাব। বহুখিনি ৰুলছ ৰেগুলেশ্যন ইয়াত দিয়া আছে, তো যিখিনি ক্ৰাইটেৰিয়া আপোনালোকে ফুলফিল কৰিব লাগিব। ইয়াৰে ষ্টাৰ্টিং ডেট আপোনালোকৰ অলৰেডি হৈ গৈছে, ইয়াৰ অহা 20 ফেব্ৰুৱাৰী লাষ্ট ডেট, গতিকে অতি সোনকালে আপোনালোকে আবেদন কৰিব লাগিব। আবেদন প্ৰক্ৰিয়া অতি চিম্পল আৰু অতি সাধাৰণ, আপোনালোকে মোবাইলতে কৰিব পাৰিব। তো আপোনালোকৰ যিটো নেকি ইণ্টাৰভিউ হ'ব এইটো অহা 25 তাৰিখৰ পৰা 8 মাৰ্চৰ ভিতৰত হ'ব, লগতে ৰিজাল্টটো ডিক্লেয়াৰ কৰা হ'ব 15 মাৰ্চৰ তাৰিখে। আপোনালোকে জইন কৰিব পাৰিব অহা 1 এপ্ৰিলমানলৈকে আপোনালোকে জইন কৰিব পাৰিব। এতিয়া এপ্লাই কৰিবৰ বাবে যিটো অনলাইন এপ্লাই লিংক আছে তাতে ওপৰত সেইটোত ক্লিক কৰিব লাগিব। তো ইয়াত আপোনালোকে নেহৰু ইউথ যুৱ কেন্দ্ৰ সংগঠন কি হয় আপোনালোকে চমুকৈ জানিব পাৰিব, এইটো এটা অৰ্গেনাইজেশ্যন হয়। এপ্লাই কৰিবৰ বাবে অনলাইন এপ্লাই লিংক যিটো আছে ওপৰত সেইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ পাব য'ত আপোনালোকে প্ৰথমে ষ্টেটটো চুজ কৰিব লাগিব, তাৰপাছত আছে ডিষ্ট্ৰিক্ট, আপোনালোকে নিজৰ যিখন ডিষ্ট্ৰিক্ট হয় সেইটো চুজ কৰিব লাগিব। তাৰপাছত আপোনালোকে কৰিব লাগিব ছাবমিট বুটামত ক্লিক। ছাবমিট বুটামত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিখন নেকি ফৰ্ম সেইখন অ'পেন হ'ব। এইখন হৈছে এনৰোলমেণ্ট ফৰ্ম, ইয়াত প্ৰথমে আপোনাৰ নামটো লিখিব লাগিব কেপিটেলত আৰু শুদ্ধকৈ লিখিব লাগিব যেনেদৰে মেট্ৰিকৰ চাৰ্টিফিকেটসমূহত আছে। তাৰপাছত আছে ফাদাৰ নেম, আপোনালোকৰ নিজৰ দেউতাৰ নামটো লিখিব লাগিব। তাৰ তলতে আছে মাদাৰ নেম, নিজৰ মাদাৰ নেমটো চেম টু চেম হ'ব লাগিব মেট্ৰিকৰ ডকুমেণ্টছসমূহত যেনেকৈ আছে। আপোনালোকে ছেক্সটো ফিল আপ কৰিব লাগিব মেইল। তাৰপাছত আছে ডেট অফ বাৰ্থ, ইয়াত ডেট অফ বাৰ্থটো আপোনালোকে ফিল আপ কৰিব লাগিব। কেলেণ্ডাৰ এখন চোৱা হ'ব, ইয়াত কেলেণ্ডাৰত আপোনালোকে নিজৰ ইয়াৰটো, তাৰপাছত মাহটো আৰু যিটো তাৰিখ হয় আপোনাৰ জন্মৰ তাৰিখ সেইটো আপোনালোকে চুজ কৰিব লাগিব। কোনটো প্লেছত জন্ম হৈছিল সেইটো প্লেছখনৰ নামটো লিখিব লাগিব। তাৰপিছত আছে কেটেগৰী, অৰ্থাৎ আপোনাৰ কাষ্টটো ছিলেক্ট কৰিব দিয়া আছে, জেনেৰেল SC ST আৰু OBC যিটো হয় আপোনালোকে ছিলেক্ট কৰিব। ব্লাড গ্ৰুপ যিকোনো এটা দিব যদি নাজানে কোনো কথা নাই। তাৰপিছত আছে ভোটাৰ আইডি কাৰ্ডৰ নাম্বাৰ, আপোনাৰ যদি ভোটাৰ আইডি আছে তেতিয়া কাৰ্ডৰ নাম্বাৰটো বহুৱাই দিব লাগিব। HPQ এনেদৰে কিবা এটা যে নাম্বাৰ থাকে ভোটাৰ আই ডিখনৰ ফ্ৰণ্ট পেজত সেই নাম্বাৰটো আপোনালোকে ইয়াতে বহুৱাই দিব লাগিব। তো ভালদৰে বহুৱাব, যদি ভোটাৰ কাৰ্ড আছে তেতিয়াহ'লে এই ভোটাৰ আই ডিৰ যিটো নাম্বাৰ সেইটো হ'ব লাগিব শুদ্ধ, যদিহে ভুল হয় তেতিয়াহ'লে আপোনাক হয়তো ইণ্টাৰভিউৰ বাবে নামাতিব পাৰে, কাৰণ ৰং ইনফৰ্মেশ্যন যদি এণ্ট্ৰি কৰে তেতিয়াহ'লে আপোনালোকক নামাতিব পাৰে। গতিকে কেয়াৰফুল হ'ব ভোটাৰ আই ডি কাৰ্ডৰ নাম্বাৰটো দিওঁতে। তাৰপাছত আছে আধাৰ কাৰ্ডৰ নাম্বাৰ, যদি আপোনালোকে আধাৰ কাৰ্ড পাইছে তেতিয়াহ'লে সেই আধাৰ কাৰ্ডৰ নাম্বাৰটো ইয়াতে তলত মেনশ্যন কৰিব। মেনশ্যন মানে কি আৰু, যিটো আধাৰ কাৰ্ডৰ 12টা সংখ্যা থকা নাম্বাৰ সেই নাম্বাৰটো আপোনালোকে ইয়াত বহুৱাই দিব তলৰ বক্সটোত। তাৰপিছত শুদ্ধকৈ বহুৱাৰ পাছত যিটো হায়েষ্ট কোৱালিফিকেশ্যন আছে ইয়াত হায়েষ্ট কোৱালিফিকেশ্যনটো আপোনালোকে ছিলেক্ট কৰিব লাগিব। যদিও মেট্ৰিক পাছ ৰিকুৱাৰমেণ্ট হয় আপোনালোকে নিজৰ হায়েষ্ট কোৱালিফিকেশ্যনটো বেলেগো ছিলেক্ট কৰিব পাৰে। মেট্ৰিকৰ ৰোল নাম্বাৰটো দিব দিয়া হৈছে, আপোনালোকে নিজৰ মেট্ৰিকৰ যিটো ৰোল নাম্বাৰ সেই মেট্ৰিকৰ নাম্বাৰটো ইয়াতে বহুৱাই দিব যিটো তলত বক্স আছে। ইয়াত যিহেতু মেট্ৰিক পাছ ৰিক্ৰুটমেণ্ট হয় গতিকে গোটেইখিনি ডিটেইলছ আপোনালোকে মেট্ৰিকৰে ফিল আপ কৰিব, তাতকৈ বেছি বেলেগ ডিটেইলছ ফিল আপ কৰিব নালাগে। যোনটো বছৰ মেট্ৰিক পাছ কৰিছে উল্লেখ কৰিব লাগিব, আধাৰ কোৱালিফিকেশ্যন যদি আছে দিব লাগিব, লগতে বোৰ্ডখন ছিলেক্ট কৰিব লাগিব সেৱা বুলি বা বেলেগ CBSE যদি হয় দিব। আধাৰ কোৱালিফিকেশ্যন নট ইয়েট বুলি দিলোঁ, আপোনালোকে ইয়াত ষ্টেটাছত নট এমপ্লয়ড বুলিয়ে দিয়ক বা ষ্টুডেণ্ট বুলি দিয়ক বা আধাৰ বুলিয়ে দি দিয়ক, যি দিয়ে আপোনালোকে চুজ কৰিব। তাৰপিছত ৱৰ্কিং নলেজ যদি আছে য়েছ আৰু যদি নাই ন' অপশ্যনত ক্লিক কৰিব। লেংগুৱেজ আপোনালোকে কি কি জানে, ইয়াতে টোটেল 3টা লেংগুৱেজৰ ওপৰত দিব দি আছে প্ৰিফাৰেঞ্চ। তো প্ৰথম দিছে ইংলিছ, স্পিকিং, ৰিডিং আৰু ৰাইটিং গোটেইকেইটাত অ'কে কৰিছোঁ। তাৰপাছত আছে আপোনালোকৰ যিটো লোকেল লেংগুৱেজ এছামিজ বা আপোনাৰ লোকেল লেংগুৱেজ যিটো হয় মাতৃভাষা সেইটো দিব, স্পিকিং, ৰিডিং, ৰাইটিং গোটেইকেইটাতে টিক দিব। আৰু লাষ্টত দি দিছোঁ হিন্দী যিটো হৈছে আমাৰ ভাষা,
তো ইয়াত আপোনালোকে দি দিব। তাৰপিছত আছে প্ৰেজেণ্ট এড্ৰেছ ফিল আপ কৰিব লাগিব, হাউচ নাম্বাৰ বা ষ্ট্ৰীট নাম্বাৰটো দিব লাগিব। তাৰপিছত আছে আপোনালোকৰ ব্লক বা ৱাৰ্ড, তাৰপিছত ডিষ্ট্ৰিক্ট আৰু ষ্টেট অট'মেটিক আহি যাব। তাৰপিছত আপোনালোকে নিজা দিব লাগিব পিনক'ডটো, পাৰ্মানেণ্ট এড্ৰেছটো ইয়াতে আকৌ লিখিব লাগিব, যদি ছেম হয় তথাপিও ইয়াত আপোনালোকে ফিল আপ কৰিব লাগিব। ইয়াত কোনো ধৰণৰ অপশ্যন নাই যে ছেম এজ এবভ বুলি এনেকুৱা ধৰণৰ কোনো ধৰণৰ অপশ্যন নাই, গতিকে আপোনালোকে নিজৰ যিটো পাৰ্মানেণ্ট এড্ৰেছ ঠিক তেনেদৰে ওপৰৰ দৰে আপোনালোকে ফিল আপ কৰিব যদি ছেম টু ছেম হয়। তাৰপিছত আছে মোবাইল নাম্বাৰ, ফোন নাম্বাৰ ঠাইত মই ইমেইলত দি লিখা গৈছে, এইটো ভুল হৈছে বাৰু, তো কাটি দিছোঁ আৰু। তাৰ ফোন নাম্বাৰ যদি আছে আপোনালোকে ফোন নাম্বাৰ দি দিব অল্টাৰনেট নাম্বাৰ, কেতিয়াবা ফোন নাম্বাৰটো নিদিয়াৰ ফলত ছাবমিট নহয়, গতিকে এটা বেলেগ নাম্বাৰ এটা আপোনালোকে বহুৱাই দিব পাৰে যদি আছে এক্সট্ৰা নাম্বাৰ। তাৰপাছত আছে ইমেইল এড্ৰেছ, আপোনালোকে নিজৰ যিটো ভেলিড ইমেইল এড্ৰেছ হয় সেই ইমেইল এড্ৰেছটো ইয়াতে বহুৱাই দিব। ইমেইল এড্ৰেছটো ভেলিড বহাব এইকাৰণে কাৰণ তেওঁলোকে ইণ্টাৰভিউৰ বাবে যিখন কল লেটাৰ বা ইনফৰ্মেশ্যনসমূহ আপোনালোকে মেইলৰ জৰিয়তে পঠাই দিয়ে, গতিকে মেইলটো আপোনালোকে একটিভ কৰাটো দিব। তাৰপাছত আছে হেভ ইউ এভাৰ পাৰ্চুৱেট ইন কিবা কিবি দিছে, মই ন' বুলি দিছোঁ, এন চি চি আছে নেকি সুধিছে, যদি আছে ছিলেক্ট কৰিব দিছে, কিমান বছৰীয়া আছিল বা কেইমহীয়া আছিল আপোনালোকৰ ইয়াতে দি দিব, যদি মাহত আছিলে জাষ্ট এক্সাম্পল হিচাপে দেখুৱাইছোঁ, এছ এছ ডি জি যদি আছে ইয়াত গোটেইখিনি মই ন' ন' দিছোঁ, আপোনাৰ যদি আছে ইয়েছ কৰিব কোনোবাটোত। তাৰপাছত আৰু এক্টিভ মেম্বাৰ হয়নে নহয় সুধিছে, যদি হয় তেতিয়া ইয়েছ, যদি নহয় তেতিয়াহ'লে আপোনালোকে ন' কৰিব। তাৰপিছত আছে নেম অফ এড্ৰেছ এণ্ড ফোন নাম্বাৰ, ইয়াতে আপোনালোকৰ যিটো এড্ৰেছ মিনিমাম দুজন প্ৰিফাৰেঞ্চ দিব দিছে, আপোনালোক নিজৰ দেউতা আৰু নিজৰ দাদা বা বাইদেউ বা ওচৰৰ খুৰা খুৰীৰ নাম্বাৰ আপোনালোকে ইয়াতে দিব পাৰে নিজৰ যিটো এড্ৰেছ। প্ৰথমে নিজৰ নামটো তেওঁৰ, তাৰপিছত এড্ৰেছত আপোনালোকৰ তেওঁৰ এড্ৰেছটো দিব, আৰু আনফালে আছে ফোন নাম্বাৰ, যিটো আপোনালোকৰ ফোন নাম্বাৰ সেই ফোন নাম্বাৰটো ইয়াতে বহুৱাই দিব, তেওঁৰ যিটো সম্পৰ্কীয় হয় সেই সম্পৰ্কীয়জনৰ ফোন নাম্বাৰটো বহুৱাই দিব। তাৰপিছত আছে আপোনালোকৰ ঠিক তেনেদৰে ছেকেণ্ডজনৰ ঠিক তেনেকৈ সেনেকৈ দিব, প্ৰথমে নামটো, তাৰপিছত এড্ৰেছটো দিব লাগিব, ইয়াতে এড্ৰেছটো দি দিছোঁ, তাৰপিছত ফোন নাম্বাৰটো আপোনালোকে বহুৱাই দিব যিটো ফোন নাম্বাৰ হয়। সেই ফোন নাম্বাৰটো বহুৱা হোৱাৰ পাছত আপোনালোকে কি কৰিব লাগিব, এই ফৰ্মখন ছাবমিট কৰিব লাগিব। তো এড্ৰেছত আপোনালোকে ভালদৰে দি দিব যিটো এড্ৰেছ হয়, তাৰপিছত আকৌ দিব, তো দুজনৰ প্ৰিফাৰেঞ্চ দিব, দিয়া হোৱাৰ পাছত আপোনালোকে কৰিব লাগিব এপ্লিকেশ্যন ফৰ্মখন ছাবমিট। তো ছাবমিটত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আহিব, ইয়াত অ'কে বটনত ক্লিক কৰি দিছোঁ, অ'কে বটনত ক্লিক কৰাৰ লগে লগে এনেকুৱা আহিব এপ্লিকেশ্যন নাম্বাৰ এটা আহিব, য'ত লাষ্টৰ যিটো নাম্বাৰ সেইটো হৈছে আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ, গোটেইখিনি কপি কৰি থৈ দিব, কিন্তু আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰটো হৈছে লাষ্টৰ যিটো ছয়টা ডিজিট। তো ক্লিক টু বেক লগইনত যাব, ইয়াতে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখনত প্ৰিণ্ট কৰিব পাৰিব। কেনেদৰে প্ৰিণ্ট কৰিব, তলৰ যিটো আছে প্ৰিণ্ট ছাবমিটেড ফৰ্ম বুলি, তাতে আপোনালোকে ক্লিক কৰি দিব। তো সেই প্ৰিণ্ট এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিলে আপোনালোকে কি কৰিব পাৰিব, নিজৰ যিখন এপ্লাই কৰা এপ্লিকেশ্যন ফৰ্ম সেইখন আপোনালোকে প্ৰিণ্ট আউট কৰিব পাৰিব, যিটো প্ৰিণ্ট ছাবমিটেড ফৰ্ম, ইয়াত এপ্লিকেশ্যন নাম্বাৰটো আপোনালোকে বহুৱাই দিব, এপ্লিকেশ্যন নাম্বাৰ যিটো আপোনালোকৰ লাষ্টৰ শেষৰ যিকেইটা ছিক্স ডিজিট হয় সেইকেইটা আপোনালোকে ইয়াতে বহুৱাই দিব লাগিব, আৰু ডেট অফ বাৰ্থটো চুজ কৰিব লাগিব আপোনাৰ নিজৰ ডেট অফ বাৰ্থটো। তো চুজ কৰা হোৱাৰ পাছত ছাবমিট কৰি দিব, আৰু ছাবমিট কৰাৰ লগে লগে যিখন আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম সেইখন আপোনালোকে প্ৰিণ্ট আউট কৰিব পাৰিব এনেকুৱা ধৰণৰ। তো ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে এই ৰিক্ৰুইটমেণ্টটোৰ কথা সকলো কেণ্ডিডেটকে জনাওক বা সকলো লোক বন্ধুৰ সৈতে শ্বেয়াৰ কৰক যাতে সকলোৱে এই ৰিক্ৰুইটমেণ্টটোত আবেদন কৰাৰ সুবিধা পায়। এইখন আপোনালোকে PDF বা যিটো প্ৰিণ্ট আউট কৰিলেও কৰিব পাৰে। তো ফাৰ্ডাৰ প্ৰচেছ অতি সোনকালে গম পাব আৰু মেইলত গম পাব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।